আমি জনাই আছো বৰাকৰ বান পৰিস্থিতিৰ খবৰ। আজিও অপৰিৱৰ্তিত হৈ আছে বৰাকৰ বান পৰিস্থিতি। নিতৌ ভয়ানক হাৰত বৃদ্ধি পাইছে বৰাক নৈৰ জলস্তৰ। কেৱল শিলচৰ চহৰতে বানৰ কবলত পৰিছে 2,30,000 লোক। বানৰ কাৰণে উদ্ধাৰ অভিযান তথা সাহায্যত বাধাৰ সৃষ্টি হৈছে। বানাক্ৰান্ত লোক তথা উদ্ধাৰকাৰী দলক সহায় সহযোগ কৰিবলৈ সকলোকে অনুৰোধ জনাইছে শিলচৰৰ উপায়ুক্ত কীৰ্তি জলিয়ে। ইফালে আজি উদ্ধাৰ অভিযানত নামিছে বায়ুসেনাৰ দল। বৰাকত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বৰাকৰ বান পৰিস্থিতিৰ বুজ ল'ব আজি মুখ্যমন্ত্ৰীয়ে, আৰু তাৰ পিছতে কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ জিলা উপায়ুক্তৰে এক বৈঠক মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা। শিলচৰৰ আৱৰ্ত ভৱনত অনুষ্ঠিত হ'ব বৈঠক। আৰু এনেদৰে বৰ্তমান উদ্ধাৰ অভিযান চলাই থকা হৈছে। বৰাকৰ জলপৃষ্ঠ ঘণ্টাত বৃদ্ধি পাই আছে। ঘণ্টাত 1 চেণ্টিমিটাৰকৈ বৃদ্ধি পাইছে বৰাকৰ জলপৃষ্ঠ, আৰু যাৰ পৰিস্থিতিত, যাৰ পৰিণতিত বহু স্থান বৰ্তমান প্লাৱিত হৈ আছে। বহু স্থানত পানীৰ কোবাল সোঁত, আৰু এই কোবাল সোঁতৰ বাবে উদ্ধাৰকাৰী দল উপস্থিত হ'ব পৰা নাই উদ্ধাৰ কাৰ্য চলাবলৈ। আৰু আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যেই কুম্ভীৰগাঁও বিমানবন্দৰত উপস্থিত হৈছে। তাৰ পৰা স্থলপথেদি ৰাওনা হৈছে। কাছাৰ কলেজ অভিমুখে ৰাওনা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা। কাছাৰ কলেজত আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে, য'ত আছে প্ৰায় 3,000 বানপীড়িত। 3,000 বানাক্ৰান্তৰে আজি মত বিনিময় কৰিব কাছাৰ কলেজৰ আশ্ৰয় শিবিৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু তাৰ পিছতেই শিলচৰ আৱৰ্ত ভৱনত এক বিশেষ বৈঠকত মিলিত হ'ব। বৰাকৰ বান পৰিস্থিতি কেনেদৰে মোকাবিলা কৰিব পৰা যায় সেই সন্দৰ্ভত কাছাৰ, কৰিমগঞ্জ, হাইলাকান্দি তিনিখন জিলাৰ উপায়ুক্তৰ সৈতে এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইতিমধ্যে আজিৰ দিনটোত ভাৰতীয় বায়ুসেনা বাহিনীয়েও নামিছে উদ্ধাৰ অভিযানত। আৰু বানৰ প্ৰকোপৰ বাবে, বান বিভীষিকাৰ বাবে উদ্ধাৰ কাৰ্যটো যথেষ্ট জটিলতাৰ সন্মুখীন হ'বলগীয়া হৈছে। এইখিনি কথা ইতিমধ্যে আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰে আমাক জানিবলৈ দিছে। আকাশ মাৰ্গেৰে উদ্ধাৰ অভিযান চলোৱা হৈছে, আৰু এনেদৰে টুলুঙা নাৱেৰে যাতায়াত কৰিবলগীয়া হৈছে। সমগ্ৰ শিলচৰো বৰ্তমান বানৰ কবলত আছে। 2 লক্ষাধিক জনতা কেৱল শিলচৰতেই বানত ক্ষতিগ্ৰস্ত হৈছে। আৰু এনেদৰে বৰ্তমানে জটিল ৰূপ ধাৰণ কৰি আছে বৰাকৰ বান পৰিস্থিতি। ঘণ্টাত 1 চেণ্টিমিটাৰকৈ বৃদ্ধি পাইছে বৰাক নৈৰ জলপৃষ্ঠ, আৰু এনেদৰে হাবাথুৰি খাবলগীয়া হৈছে। খাদ্য সংকট, খোৱা পানী বিচাৰি হাবাথুৰি খাবলগীয়া হৈছে এইসকল বানাক্ৰান্তই। কাছাৰ কলেজত আশ্ৰয় শিবিৰত বৰ্তমান আশ্ৰয় প্ৰদান কৰা হৈছে 3,000 বানাক্ৰান্তক। আৰু কিছু সময় পিছতেই কাছাৰ কলেজৰ আশ্ৰয় শিবিৰত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এইখিনি মুহূৰ্তত কাছাৰ কলেজত আছে আমাৰ শিলচৰৰ সাংবাদিক অনিৰুদ্ধ লস্কৰ। অনিৰুদ্ধ, পুনৰবাৰ সংযুক্ত হৈছোঁ। কিমান সময়ত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কাছাৰ কলেজৰ আশ্ৰয় শিবিৰত? হয় জয়ন্ত, এতিয়া চেঞ্জ হৈ গৈছে প্ৰগ্ৰাম। কাছাৰ কলেজত নহয়, এই কাষত এটা স্কুল আছে, ভক্ত তৰুণ ৰাম ফুকন হাইস্কুল, ইয়াতে আহিব। ইয়াতে 550 মান শৰণাৰ্থী আছে, ৰিলিফত, ৰিলিফ কেম্পত সোমাইছে মানুহবিলাক যাৰা বান আক্ৰান্ত হৈছে। ইয়াতে এতিয়া চেঞ্জ হৈছে, কিয়নো এতিয়াও এৰিয়েল ছাৰ্ভে কৰা শেষ কৰি বাইৰদেৰি আৰম্ভ কৰিছে ডক্টৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, যিটো কাৰণে ইয়াতে এতিয়া অলপ পিছতেই এই তৰুণৰাম ফুকন স্কুলত আহি পাব জয়ন্ত। হয়, লগত কোনে কোনে সংগ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক? নিশ্চয়কৈ কাছাৰ জিলাৰ উপায়ুক্ত থাকিব আজিৰ এই মুখ্যমন্ত্ৰীৰ কাৰ্যসূচীত। এই মুহূৰ্তত যি বিদ্যালয়, তৰুণৰাম ফুকন বিদ্যালয়ৰ কথা আপুনি উল্লেখ কৰিলে, য'ত আছে প্ৰায় 500 বানাক্ৰান্ত। হয় জয়ন্ত, খালি এইটোৱেই নহয়, এৰিয়েল ছাৰ্ভেটো জিলা উপায়ুক্ত ডক্টৰ কীৰ্তি জলিক লগত লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ মুখ্যমন্ত্ৰী এৰিয়েল ছাৰ্ভেখন কৰিছে, আৰু এৰিয়েল ছাৰ্ভেখন দেখি লৈছে গোটেই কাছাৰ জিলাখনৰ কেনেদৰে পৰিস্থিতি।
তার পিছতই ইয়াতে শিলচরত বানাক্রান্ত যিমানখিনি আছে আমি এটা রিলিফ ক্যাম্পত আছো দেশভক্ত তরুণরাম ফুকন স্কুলত ইয়াতে সাব আহি আর খালি ইটুই নহয় তার পিছত তিন জেলার উপায়ুক্তর লগত মিলিত হয়ে ডিসি অফিসত এটা রিভিউ মিটিং করব যিমানখিনি ট্রান্সফিক হোক বা যিমানখিনি হোক আমি ইয়াতে আই দেখা পাইছো যিমানখিনি সৰু সৰু বাচ্চার কারণে মেডিসিনস এইবিলাক দিয়া হয়েছে জ্বর হলে ডায়রিয়া এইবিলাকর একটা এফেক্ট হয় এইবিলাকর কারণে যি মেডিসিন লাগে এই মেডিসিন কেটা এনেদরে রিলিফ ক্যাম্পত অনা হয়েছে পানির ট্রাক এতিয়া অলপ আগতে আহিছে এনেদরে সব রিলিফর যিমানখিনি লাগে বস্তু লাগে এইবিলাক এতিয়া রিলিফ ক্যাম্পত দিয়া হয়েছে আপনি জানাইছে যে শিলচরের বিমানবন্দরের স্থলপথে আহি আছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা পথত কেবা স্থানতো পানি আছে গতি কিমান সময়ের আর প্রয়োজন হব মুখ্যমন্ত্রীগী এই বিদ্যালয়খনের আশ্রয় শিবিরত উপস্থিত হবলে হয় যত টাইম লাগিব কিয়নো খালি এনেদরে পরিস্থিতি নহয় হবসাকে আমার মুখ্যমন্ত্রী রখি চাব কেনেদরে এই রাস্তার উপর মানুষবিলাকে টেম্পোরারি ঘর বনাই তাতে ইয়ে করে আছে এতিয়া কেনো পানি এতিয়া ঘরের পরে যাওয়া নাই আর বরাকর স্থিতি 12টা বাজে যেটি আসলে 21.58 মিটার আমি তিন দিন আগতে 21.59 মিটার সবতকে পিকত গৈছিলে মানে যিমানখিনি আসলে তিন দিন আগতে ইমানখিনি আছে মাথাউরি যেটু কইছো মাথাউরি এতিয়াও পানি সুমাই আছে শিলচর শহর মাথাউরি যেটু সিঙ্গিছিলে বেটুকান্দি যদি এতিয়াও পানি সুমাই আছে বরাকর পানি কমা নাই যেটুর কারণে মানুষের ও প্রবলেম কমা নাই নিশ্চয় হাহাকার অবস্থা মানুষের কারণ বানপীড়িত লোকসকলের না জল না থল অবস্থা সৃষ্টি হয়েছে অস্থায়ীক আশ্রয় শিবির স্থাপন করে আশ্রয় গ্রহণ করবল একটা পরিস্থিতির উদ্ভব হয়েছে কারণ পানি বর্তমান হুড়াহুড়ে সুমাই আছে অনিরুদ্ধ বিদায় জানাম এই মুহূর্তে আপনার পরবর্তী সময়ত আমি পুনের সংযুক্ত হম মিডিয়া18ৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে লৈছো আন এটি চমু বাণিজ্যিক মৰিগাঁৱৰ সিদ্ধাবাৰীত দুই কণমানিৰ জীৱন ৰক্ষা কৰি অতিকৈ সুখ অনুভৱ কৰে যুৱক দ্বয়ে আৰু ইয়াৰ সৈতে সময় হ'ল মিডিয়া18ৰ পৰা বিদায় লোৱাৰ নমস্কাৰ মই ব্যৱহাৰ কৰোঁ